নমস্কাৰ, আপোনাক আজিৰ ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। আজিৰ ভিডিঅ'ত আমি আগবঢ়াবলৈ লৈছোঁ 2025 বৰ্ষৰ বাবে মকৰ ৰাশিৰ বাৰ্ষিক ৰাশিফল। বন্ধু বান্ধৱীসকল, ইতিমধ্যে 2025 বৰ্ষৰ বাৰ্ষিক ৰাশিফলৰ বিভিন্ন ৰাশিৰ ৰাশিফলৰ ভিডিঅ'সমূহ আপলোড কৰা হৈছে। যদি আপুনি আপোনাৰ ৰাশিফলটো এতিয়াও চোৱা নাই, তেনেহ'লে আপোনাৰ বাবে আমি এখন প্লে'লিষ্ট তৈয়াৰ কৰিছোঁ। সেই প্লে'লিষ্টৰ পৰা আপুনি আপোনাৰ ৰাশিফলটো চাব পাৰিব আৰু সেই প্লে'লিষ্টৰ লিংক ডেছক্ৰিপশ্যন বক্সত পাব। তেন্তে আহক আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। মকৰ ৰাশিৰ লোকসকলৰ বাবে 2025 বছৰটো চাকৰি সম্পৰ্কীয় বিষয়ত তুলনামূলকভাৱে ভাল ফল লাভ কৰিব। বিশেষকৈ মাৰ্চ মাহৰ পিছত চাকৰি সম্পৰ্কীয় বিষয়ত উন্নত ফল লাভ কৰিবলৈ সক্ষম হ'ব। যদি আপুনি চাকৰি সলনি কৰিব বিচাৰে, তেন্তে মাৰ্চৰ পিছৰ সময়খিনিয়ে ভাল ফল দিব। মে' মাহৰ মাজভাগলৈকে বৃহস্পতিৰ ট্ৰেঞ্জিট পঞ্চম স্থানত থাকিব। ইয়াৰ ফলত সহকৰ্মীৰ সৈতে সু সম্পৰ্কৰ সৃষ্টি হ'ব। মে' মাহৰ মাজভাগৰ পিছত হয়তো অধিক কষ্ট কৰিব লাগিব পাৰে, কিন্তু তেতিয়াও চাকৰিটোত সাধাৰণতে আপোনাৰ বাবে অনুকূলেই হৈ থাকিব। কোনো ডাঙৰ সমস্যাৰ সম্ভাৱনা নাই যদিও কিছু ব্যক্তিয়ে প্ৰতিদ্বন্দ্বীৰ দৰে আচৰণ কৰিব পাৰে। দ্বিতীয় ঘৰত ৰাহুৰ প্ৰভাৱে আপোনাক এনেবোৰ কথা ক'বলৈও অনুপ্ৰাণিত কৰিব পাৰে যিয়ে আপোনাৰ চাকৰিত নেতিবাচক প্ৰভাৱ পেলাব পাৰে। গতিকে মে' মাহৰ পিছত যিকোনো ব্যক্তিৰ সৈতে সম্পৰ্ক উন্নত কৰাৰ বাবে তুলনামূলকভাৱে অধিক প্ৰচেষ্টা চলাব লাগিব। তেতিয়া আপুনি ভাল ফল লাভ কৰিবলৈ নিশ্চয়কৈ সক্ষম হ'ব। ব্যৱসায়ৰ ক্ষেত্ৰত বছৰটো তুলনামূলকভাৱে ভালেই হ'ব, অৰ্থাৎ যোৱা বছৰৰ তুলনাত এই বছৰ আপুনি ভাল ফল লাভ কৰিবলৈ সক্ষম হ'ব। কিন্তু সৰু সৰু বাধাৰো সন্মুখীন হ'ব পাৰে। বছৰৰ আৰম্ভণিৰ পৰা মাৰ্চ মাহলৈকে শনিৰ প্ৰতিকূল ট্ৰেঞ্জিটৰ বাবে আপুনি আপোনাৰ ব্যৱসায়ত আপোনাৰ 100% দিয়াত পিছ পৰি থাকিবও পাৰে। কিন্তু মাৰ্চৰ পিছত শনিৰ অনুকূলতাই আপোনাৰ আত্মবিশ্বাস বৃদ্ধি কৰিব। তুলনামূলকভাৱে আপুনি অধিক আগুৱাব পাৰিব, ফলত ব্যৱসায়ত ইতিবাচক প্ৰভাৱ পৰিব। বৃহস্পতিৰ ট্ৰেঞ্জিটে বছৰৰ প্ৰথমাৰ্ধত মুকলিকৈ ব্যৱসায় কৰাত আপোনাক সহায় কৰিব। পৰৱৰ্তী সময়ত আৰু অধিক কষ্টৰ প্ৰয়োজন হ'ব, কিন্তু বৃহস্পতিয়ে পঞ্চম দিশৰ পৰা দশম স্থানটো দেখাৰ বাবে ভাল ফল লাভ কৰিবলৈ সক্ষম হ'ব। বুধৰ ট্ৰেঞ্জিটেও আপোনাক অনুকূল ফল প্ৰদান কৰিব। 2025 বৰ্ষটোত আৰ্থিক বিষয়ত ভাল ফল লাভ কৰিব। বছৰৰ আৰম্ভণিৰ পৰা মে' মাহৰ মাজভাগলৈকে বৃহস্পতিয়ে লাভৰ ঘৰটোক চাব, ফলত আপোনাৰ ভাল লাভ কৰাত সহায় হ'ব। একে সময়তে মে' মাহৰ মাজভাগৰ পিছত বৃহস্পতি ষষ্ঠ স্থানলৈ স্থানান্তৰিত হ'ব। নৱম দিশৰ পৰা ধনৰ ঘৰটোক চোৱাৰ বাবে বৃহস্পতিয়ে সঞ্চিত ধন সম্পত্তি ৰক্ষা কৰাত সহায় হ'ব আৰু টকাৰ উপাৰ্জনতো তেওঁ সহায় কৰিব। অৰ্থাৎ এই বছৰ ধনৰ কাৰক বৃহস্পতিৰ অৱস্থান সাধাৰণতে ধনৰ ক্ষেত্ৰত অনুকূল হ'ব, কিন্তু বছৰৰ আৰম্ভণিৰ পৰা মাৰ্চ মাহলৈকে শনিৰ অৱস্থান আৰু পিছলৈ ৰাহুৰ অৱস্থান অনুকূল নহ'বও পাৰে। গতিকে ধন সঞ্চয়ৰ বাবে অধিক প্ৰচেষ্টা চলাব লাগিব। কিছু সাৱধানতা অৱলম্বন কৰি আপুনি আৰ্থিক বিষয়ত ভাল প্ৰদৰ্শন কৰিব পাৰিব। বিবাহৰ বাবে চেষ্টা কৰি থকা মকৰ ৰাশিৰ ব্যক্তিয়ে বছৰৰ প্ৰথমাৰ্ধত নিজৰ প্ৰচেষ্টা ক্ষিপ্ৰ কৰি বিবাহ সম্পৰ্কীয় বিষয়সমূহ সম্পূৰ্ণ কৰিব লাগে, কাৰণ বছৰৰ আৰম্ভণিৰ পৰা মে' মাহৰ মাজভাগত সৌভাগ্যৰ কাৰক বৃহস্পতি পঞ্চম স্থানত থাকিব, যিয়ে বিয়াত যথেষ্ট পৰিমাণে সহায় কৰিব পাৰে। বিশেষকৈ মে' মাহৰ মাজভাগৰ পিছত বছৰৰ দ্বিতীয়াৰ্ধত তুলনামূলকভাৱে দুৰ্বল হৈ থাকিব পাৰে। বৈবাহিক জীৱনৰ ক্ষেত্ৰত শনিৰ ট্ৰেঞ্জিটে অনুকূল ফল দিবলৈ চেষ্টা কৰিব, আনহাতে বৃহস্পতিৰ ট্ৰেঞ্জিটে বছৰৰ প্ৰথম অংশত কিছু অনুকূল ফল প্ৰদান কৰিব। 2025 চনৰ বাবে মকৰ ৰাশিৰ লোকসকলৰ বাবে আমি কিছু প্ৰতিকাৰ আগবঢ়াব বিচাৰিছোঁ। মকৰ ৰাশিৰ জাতক জাতিকাসকলে প্ৰতি তৃতীয় মাহৰ মূৰে মূৰে মন্দিৰৰ পুৰোহিতক হালধীয়া কাপোৰ দান কৰিব পাৰে। যদি সম্ভৱ হয়, প্ৰতিদিনে আপুনি আপোনাৰ পকেটত ৰূপৰ এটা টুকুৰা ৰাখক বা ৰূপৰ এটা বল ৰাখিবলৈ চেষ্টা কৰক। কপালত কেশৰৰ তিলক নিয়মিতভাৱে লগাব পাৰে।